নমস্কার, টাইমেটৰ দৰ্শকক লৈ আহিছো এটা গুৰুত্বপূৰ্ণ খবৰ। আমি ইতিমধ্যে টাইমেটৰ দৰ্শকক জনাইছিলো যে মহানগৰীত এটা ভুৱা আৰ্মীৰ দল ইতিমধ্যে আটক হৈছে আৰু মোৰ পিছফালে আপোনালোকে দেখিবলৈ পাইছে এই যি আৰ্মীৰ পোচাকৰ এটা দল, আচলতে প্ৰকৃততে এয়া আৰ্মী নহয়, এয়া সেনা বাহিনী নহয়, সেনা বাহিনীৰ পোচাকত এওঁলোক হৈছে ভুৱা আৰ্মী। আৰু এই আৰ্মীৰ দলটোৰ ইতিমধ্যে নাম আহি পৰিছে টাইমেটৰ হাতত, এই আৰ্মীৰ দলটোত থকা এই লোকসকলৰ নাম আহি পৰিছে। আমি এই মুহূৰ্তত টাইমেটৰ দৰ্শকক সেই সন্দৰ্ভত জনাব বিচাৰিছো যে মহানগৰীৰ আজাৰাত ভুৱা আৰ্মীৰ এটা বৃহৎ দল গ্ৰেপ্তাৰ হৈছিল। ইতিমধ্যে আজাৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে ভুৱা আৰ্মীৰ এই দলটো, আৰু তাৰ পিছতে মহানগৰী আৰক্ষীৰ ইতিমধ্যে আৰক্ষীৰ এটা দলো গৈ উপস্থিত হৈছে গৈ আজাৰা আৰক্ষী থানাত, আৰু আৰক্ষীৰ জালত পৰা 11 জনকৈ ভুৱা আৰ্মীৰ এই দলটোৰ সদস্য কেইগৰাকীৰ নাম হৈছে গণেশ দাস, সৌৰভ শৰ্মা, ধীমন কৃষ্ণ, জয়মণি শৰ্মা, নয়নজ্যোতি গৌতম, বিজয়মণি শৰ্মা, দ্বিজেন শৰ্মা, ৰিপুঞ্জয় গোস্বামী, ৰূপম শৰ্মা, আৰু লগতে জ্ঞানানন্দ দাস, কৌশিক ভূঞা। আৰু আটাইকেইজনৰ ঘৰ পাটাচাৰ কুচি আৰু বাইহাটা চাৰিআলি আৰু নলবাৰী আৰু সৰ্থেবাৰীত বুলি জানিব পৰা গৈছে। ধীমন কৃষ্ণৰ নেতৃত্বত বৰঝাৰ বিমানবন্দৰত টহল দি আছিল এই দলটোৱে। বিমানবন্দৰৰ নিৰাপত্তাৰ প্ৰতিও ভাবুকি আহিছে এই মুহূৰ্তত এই দলটোৰ এই কাণ্ডৰ পিছতে, যি সেনাবাহিনীৰ পোচাকত টহল দি আছিল আৰু বৰ্তমান সময়ত নিৰাপত্তাৰ প্ৰতি সম্পূৰ্ণৰূপে ভাবুকি আহিছে, মহানগৰীৰ নিৰাপত্তাৰ প্ৰতি ভাবুকি আহিছে, সমান্তৰালকৈ বিমানবন্দৰৰ নিৰাপত্তাৰ প্ৰতি ভাবুকি আহিছে। যিহেতু বৰঝাৰ বিমানবন্দৰেদি অহা যোৱা চলি থাকে, VIP VVIP বহু লোকৰ আগমন চলি থাকে, সেই সময়ছোৱাতে এনেদৰে এটা আৰ্মীৰ পোচাকত এটা দলে এনেদৰে টহল দি আছিল সেই অঞ্চলটোত, তেওঁলোকৰ লক্ষ্য উদ্দেশ্য কি আছিল, কোটাঘাটৰ কি পৰিকল্পনা আছিল, সেয়া বৰ্তমান সময়লৈকে পোহৰলৈ অহা নাই। কিন্তু এই মুহূৰ্তত মহানগৰীৰ এটা দল গৈ উপস্থিত হৈছেগৈ আজাৰা আৰক্ষী চকীত। এই সন্দৰ্ভত বিস্তৃতভাৱে ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে, বৰ্তমান সময়ত সোধা পোছা অব্যাহত ৰাখিছে এই দলটোক। আপোনালোকে সাধাৰণ লোকে এই দলটোক যদি এনেদৰে দেখে, তেনেহ'লে নিশ্চয়কৈ এটা আৰ্মীৰ বৃহৎ দল বুলিয়েই সন্দেহ কৰিব। কিন্তু ইতিমধ্যে তেওঁলোকৰ পৰা এখন বাহন জব্দ কৰিছে, এখন গাড়ীত আহিছিলে এই বৃহৎ দলটো, আৰু লগতে তেওঁলোকৰ পৰা যি মাৰণাস্ত্ৰ বৰ্তমান সময়লৈকে জব্দ কৰিছেনে নাই কৰা সেয়া জানিব পৰা হোৱা নাই। কিন্তু এই 11 জনীয়া এই দলটো সোধা পোছা অব্যাহত ৰাখিছে, আৰু এই দলটোৰ লক্ষ্য কি আছিলে, এইখন গাড়ীতে আহিছিলে A01AR4966, এইখন চুইফ্ট ডিজায়াৰ তেওঁলোকে ব্যৱহাৰ কৰিছিল, এই বাহনখন ব্যৱহাৰ কৰিছিল এই দলটোৱে। দলটোক ইতিমধ্যে আজাৰা আৰক্ষীয়ে আটক কৰিবলৈ সক্ষম হৈছে, সোধা পোছা অব্যাহত ৰাখিছে। আজাৰা আৰক্ষীয়ে আটক কৰি সোধা পোছা অব্যাহত ৰাখিছে কি লক্ষ্য উদ্দেশ্য লৈ আহিছিল। ইতিমধ্যে মহানগৰীৰ এটা দল গৈ উপস্থিত হৈছেগৈ, অধিক সোধা পোছাৰ বাবে শীৰ্ষ আৰক্ষী বিষয়া গৈ উপস্থিত হৈছেগৈ আজাৰা আৰক্ষী চকীত এই সন্দৰ্ভত বিস্তৃতভাৱে সোধা পোছা কৰিবৰ বাবে। আমি টাইমেটৰ দৰ্শকক এই মুহূৰ্তত জনাই আছো আৰু তেওঁলোকৰ নামসমূহ আহি পৰিছে। এই মুহূৰ্তত আমি জনাব বিচাৰিছো নামকেইটা হৈছে, এই 11 জনীয়া দলটোৰ সদস্য কেইজনৰ নামকেইটা হৈছে গণেশ দাস, সৌৰভ শৰ্মা, ধীমন কৃষ্ণ, জয়মণি শৰ্মা, নয়নজ্যোতি গৌতম, বিজয়মণি শৰ্মা, দ্বিজেন শৰ্মা, ৰিপুঞ্জয় গোস্বামী, ৰূপম শৰ্মা, জ্ঞানানন্দ দাস, কৌশিক ভূঞা। ইতিমধ্যে আটক কৰিছে আৰু আটাইকেইজনৰ ঘৰ পাটাচাৰ কুচি, বাইহাটা চাৰিআলি আৰু নলবাৰী আৰু সৰ্থেবাৰীত বুলি জানিব পৰা গৈছে। আমি এই মুহূৰ্তত আন এটা ব্ৰেকিং নিউজ এই মুহূৰ্তত জনাব বিচাৰিছো আৰু ঘটনা সন্দৰ্ভত তীব্ৰ অভিযান চলাইছে এই মুহূৰ্তত মহানগৰীৰ এটা আৰক্ষীৰ বৃহৎ দল গৈ উপস্থিত হৈছে গৈ আজাৰা আৰক্ষী চকীত। এই 11 জন ভুৱা আৰ্মী আটক হোৱাৰ পিছতেই সেনাৰ পোচাকত থকা দলটোৰ পৰা জব্দ কৰিছে ভুৱা নিযুক্তি পত্ৰও জব্দ কৰিছে, তেওঁলোকে নিযুক্তি পত্ৰ লৈ আহিছিল লগত। এই মুহূৰ্তত এটা ব্ৰেকিং নিউজ যে নিযুক্তি পত্ৰ জব্দ কৰিছে দলটোৰ পৰা বায়ুসেনাৰ, ভুৱা নিযুক্তি পত্ৰ জব্দ কৰিছে আৰক্ষীয়ে। মহানগৰ আৰক্ষীৰ জোৰদাৰ তদন্ত এই মুহূৰ্তত চলিছে। এটা শীৰ্ষ আৰক্ষীৰ দল গৈ, শীৰ্ষ আৰক্ষীৰ বিষয়া গৈ ইতিমধ্যে উপস্থিত হৈছেগৈ আৰু ঘটনা সন্দৰ্ভত তীব্ৰ অভিযান অব্যাহত ৰাখিছে। তেওঁলোকৰ পৰা ভুৱা নিযুক্তি পত্ৰও জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। বায়ুসেনাৰ ভুৱা নিযুক্তি পত্ৰ জব্দ কৰিবলৈ সক্ষম হৈছে 11 জনীয়া ভুৱা আৰ্মীৰ দলটোৰ পৰা। ভুৱা নিযুক্তি পত্ৰ জব্দ কৰাৰ লগতে তেওঁলোকৰ পৰা এখন বাহন জব্দ কৰিছে।
ইতিমধ্যে সোধা পোছা অব্যাহত রাখিছে যেহেতু তেওঁলোকে লক্ষ্য করে লৈছিল বিমানবন্দৰ বৰঝাৰ বিমানবন্দৰ লক্ষ্য করে লৈছিল তেওঁলোকৰ উদ্দেশ্য কি আছিল কুটাঘাটৰ কি পৰিকল্পনা আছিল যেহেতু বহু ভি ভি আই পি ভি আই পিৰ আগমন ঘটে বৰঝাৰ বিমানবন্দৰেদি উত্তৰ পূৰ্বাঞ্চলৰ অন্যতম বিমানবন্দৰ হৈ পৰিছে এই বৰঝাৰ বিমানবন্দৰ আৰু এই বৰঝাৰ বিমানবন্দৰ তেওঁলোকৰ লক্ষ্য কিয় আছিল এই এঘাৰ জনীয়া দলটোৰ লক্ষ্য উদ্দেশ্য কি আছিল সেয়া আৰক্ষীয়ে বৰ্তমান সময়লৈ কোনো ধৰণৰ মন্তব্য কৰা নাই কিন্তু এতিয়া অধিক তীব্ৰতৰ কৰিছে নিৰাপত্তা কটকটীয়া কৰা হৈছে বৰঝাৰ বিমানবন্দৰত এই এঘাৰ জনীয়া দলটোক কৰায়ত্ব কৰাৰ পিছতে নিৰাপত্তা অধিক কটকটীয়া কৰি তোলা হৈছে আজাৰাত বিমানবন্দৰত বৰ্তমান সময়ত নিৰাপত্তা কটকটীয়া কৰি তোলা হৈছে আৰু সেনাৰ বেশত অহা এই দলটোৰ পৰা মটৰচাইকেল লগতে এখন ছুইফ্ট ডিজায়াৰ জব্দ কৰিবলৈ সক্ষম হৈছে আৰক্ষী আৰু তেওঁলোকৰ পৰা ভুৱা নিযুক্তি পত্ৰও জব্দ কৰিছে ভুৱা নিযুক্তি পত্ৰ লাভ কৰিছে বায়ুসেনাৰ ভুৱা নিযুক্তি পত্ৰ লাভ কৰিছে তেওঁলোকৰ পৰা এই এঘাৰজনীয়া দলটোৱে সম্পূৰ্ণৰূপে সামৰিক পোছাকত আহিছিল আৰ্মীৰ পোছাক পৰিধান কৰি আছিল আৰু তেওঁলোকে কেৱল আজিৰ দিনটোতে নহয় কালি সন্ধিয়াৰ ভাগতে নহয় ইয়াৰ পূৰ্বতেও তেওঁলোকে এনেদৰে টহল দি আছিল বুলি জানিব পৰা গৈছে ইতিমধ্যে সোধা পোছা অব্যাহত ৰাখিছে কি লক্ষ্য কি উদ্দেশ্য আছিল কুটাঘাটৰ কি পৰিকল্পনা আছিল এই দলটোৰ সেয়া বৰ্তমান সময়তো স্পষ্ট হোৱা নাই আজাৰ আৰক্ষীয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰি তেওঁলোকক জেৰা অব্যাহত ৰাখিছে আৰু মহানগৰীৰ এটা বৃহৎ দলো গৈ উপস্থিত হৈছে গৈ আজাৰা আৰক্ষী চকীত আমাৰ হাতত শেহতীয়া কিছু দৃশ্য আহি পৰিছে এই মুহূৰ্তত টাইমেটৰ দৰ্শকলৈ দেখুৱাবলৈ চেষ্টা কৰিম শেহতীয়া দৃশ্য আহি পৰিছে আৰক্ষীয়ে তেওঁলোকক গ্ৰেপ্তাৰ কৰাৰ কিছু ভিজুৱেল আহি পৰিছে শেহতীয়া ভিজুৱেল আমি টাইমেটৰ দৰ্শকলক এই মুহূৰ্তত দেখুৱাব বিচাৰিছোঁ এয়া দেখিবলৈ পাইছে ইতিমধ্যে হাতত হেণ্ডকাপ লগাই আটাইকেইগৰাকীক লৈ গৈছে এয়া সামৰিক পোছাকতে আছে তেওঁলোকে দেখিবলৈ পাইছে আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰাৰ সময়ছোৱাটো এনেদৰে সামৰিক পোছাকতে আছে এই এঘাৰজনীয়া দলটো আজাৰা আৰক্ষীয়ে এনেদৰে লৈ গৈছে ইতিমধ্যে জেৰা অব্যাহত ৰাখিছে তেওঁলোকক এনেদৰে হাতত হেণ্ডকাপ লগাই তেওঁলোকক লৈ গৈছে এই এঘাৰজনীয়া দলটোক সম্পূৰ্ণৰূপে সামৰিক পোছাকত এই দলটো ভুৱা আৰ্মীৰ এই এঘাৰজনীয়া দলটোক ইতিমধ্যে কৰায়ত্ব কৰিছে আৰু গ্ৰেপ্তাৰ কৰিছে আৰু এই দৃশ্য দেখুৱাইছোঁ শেহতীয়া দৃশ্য আৰু তেওঁলোকে বিমানবন্দৰৰ সমীপতে টহল দি আছিল এখন ছুইফ্ট ডিজায়াৰ লগতে কেইবাখনো বাইক তেওঁলোকৰ পৰা জব্দ কৰিবলৈ সক্ষম হৈছে কেইবাখনো মটৰচাইকেল তেওঁলোকৰ পৰা জব্দ কৰিছে আৰক্ষীয়ে